ৰাজনীতিৰ খবৰলৈ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাব বিচাৰিছো সেইটো হ'ল লোকসভা নিৰ্বাচন কেন্দ্ৰিক এটা ডাঙৰ খবৰ অসম বিধানসভাৰ মজিয়ালৈকে পাঁচবাৰকৈ নিৰ্বাচিত হৈ অহা এগৰাকী জ্যেষ্ঠ বিজেপিৰ বিধায়ক দুবাৰকৈ তেওঁ কেবিনেট মন্ত্ৰী সেইগৰাকীক বৰ্তমান এটা লোকসভা সমষ্টিৰ পৰা তেওঁক টিকট দিয়াৰ বাবে বিজেপিৰ শীৰ্ষ নেতৃত্বই কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে অৰ্থাৎ সিদ্ধান্ত গ্ৰহণ কৰিছে যদিও এই বিষয়ক লৈ পেলাই কাক পক্ষেপ কৰিব 2024 লোকসভা নিৰ্বাচনত বিজেপিয়ে কোনকেইটা সমষ্টিত প্ৰতিযোগিতা কৰিব বা কাক কাক প্ৰাৰ্থী হিচাপে পক্ষেপ কৰিব সেই লৈ আনুষ্ঠানিক সিদ্ধান্ত ঘোষণা কৰা হোৱা নাই কিন্তু শেহতীয়াকৈ দলৰ ভিতৰৰ পৰা কেতবোৰ খবৰ আহিছে সেই খবৰৰ ভিত্তিত পাঁচবাৰকৈ অসম বিধানসভাৰ মজিয়ালৈকে নিৰ্বাচিত হৈ অহা বিজেপিৰ এগৰাকী জ্যেষ্ঠ বিধায়ক দুবাৰকৈ তেওঁ কেবিনেট মন্ত্ৰিত্ব লাভ কৰা পৰিমল শুক্লবৈদ্যক এইবেলি শিলচৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে তেওঁক কেতবোৰ পৰামৰ্শ আগবঢ়াইছে দলৰ তৰফৰ পৰা আৰু সংঘৰ তৰফৰ পৰাও কেতবোৰ নীতি নিৰ্দেশনা তেওঁলোকে আহিছে বুলি আমাৰ হাতত শেহতীয়াকৈ তথ্য পাইছে কিন্তু এই বিষয় লৈ পেলাই আনুষ্ঠানিক কোনো ঘোষণা বিজেপিৰ তৰফৰ পৰা কোৱা হোৱা নাই কিন্তু গুৰুত্বপূৰ্ণ আৰু ডাঙৰ ৰাজনৈতিক খবৰটো এই মুহূৰ্তত এইটোৱে যে 2024 লোকসভাৰ নিৰ্বাচনত বিজেপিৰ বৰাক উপত্যকাৰ জ্যেষ্ঠ নেতা পৰিমল শুক্লবৈদ্যক লোকসভাৰ প্ৰাৰ্থী হিচাপে শিলচৰ লোকসভা সমষ্টিটোৰে পক্ষেপ কৰাৰ বাবে সংঘৰ পৰিয়াল আৰু তেওঁলোকৰ দলৰ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই ক্ষেত্ৰত বিজেপি আৰু আৰ এছ এছৰ পৰিয়ালে তেওঁক লোকসভা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে পৰামৰ্শ আগবঢ়াইছে আৰু শিলচৰ লোকসভাৰ অধীনৰ যিকেইটা বিধানসভা সমষ্টি আছে সেই সমষ্টিসমূহত তেওঁ কাম কৰাৰ বাবে ইতিমধ্যে অনুৰোধ জনাইছে বুলি আমাৰ হাতত তথ্য আছে এই মুহূৰ্তত ক'ব বিচাৰিম যে শিলচৰ লোকসভা সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত এছ চিৰ বাবে সংৰক্ষিত এখন আসন লোকসভা সমষ্টিটো সংৰক্ষিত হ'ল এছ চিৰ বাবে আৰু ৰাজদ্বীপ ডক্টৰ ৰাজদ্বীপ ৰয় বৰ্তমান সেই সমষ্টিটোৰ পৰা শিলচৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে তেওঁ আছে কিন্তু এইবেলি সংৰক্ষিত হৈ যোৱাৰ বাবে এছ চিৰ বাবে সংৰক্ষিত যিহেতু হ'ল তাৰ ফলশ্ৰুতিত ডাক্টৰ ৰাজদ্বীপ ৰয়ে এইবাৰ টিকট লাভ কৰিব নোৱাৰিব লাভ নকৰে তাৰ পৰিপ্ৰেক্ষিতত এইবেলি বৰাক উপত্যকাৰ ছিনিয়ৰ মষ্ট বিজেপিৰ লিডাৰ নেতা পৰিমল শুক্লবৈদ্যক এইবেলি লোকসভা নিৰ্বাচনত পক্ষেপ কৰাৰ বাবে সংঘ পৰিয়াল আৰু বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই ক্ষেত্ৰত তেওঁ প্ৰস্তুত হ'বলৈ ইতিমধ্যে পৰামৰ্শ আগবঢ়াইছে এই মুহূৰ্তত ক'ব বিচাৰিম যে শিলচৰ লোকসভা সমষ্টিটোত বৰ্তমান সাতটা বিধানসভা সমষ্টি আছে সেইকেইটা হ'ল লক্ষীপুৰ বিধানসভা সমষ্টি ঠিক একেদৰে আছে কাটিগড়া সমষ্টি বৰখলা সমষ্টি উদাৰবন সমষ্টি শিলচৰ সোণাই আৰু ধলাই এই সাতটা সমষ্টি বিধানসভা সমষ্টিৰে যুক্ত লোকসভা শিলচৰ এই শিলচৰ সমষ্টিটোত এইবেলি পক্ষেপ কৰিবলৈ বিচৰা হৈছে জ্যেষ্ঠ বিধায়ক বিজেপিৰ আৰু দুবাৰকৈ মন্ত্ৰী বৰ্তমানো তেওঁ কেবিনেট মন্ত্ৰী হিচাপে আছে আৰু সেইগৰাকী পৰিমল শুক্লবৈদ্যকে বিজেপিয়ে এইবেলি শিলচৰ লোকসভা সমষ্টিটোৰ পক্ষেপ কৰিবলৈ বিচৰা হৈছে আৰু ধলাই বিধানসভা সমষ্টিৰ পৰা 1991 চনত তেওঁ প্ৰথমবাৰৰ বাবে অসম বিধানসভালৈকে নিৰ্বাচিত হৈ আহে তাৰ পাছত 2001 চনত তেওঁ পুনৰ নিৰ্বাচিত হৈ আহে 2006 চনত সেই সমষ্টিটোৰ পৰা তেওঁ জয়ী হৈ আহে তাৰ পাছত 2016 তাৰ পাছত 2021 মুঠতে পাঁচটা বিধানসভাৰ নিৰ্বাচনত তেওঁ জয়ী হৈ ধলাই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰি অসম বিধানসভাৰ মজিয়ালৈকে আহে আৰু বৰ্তমান তেওঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এগৰাকী কেবিনেট মন্ত্ৰী বহুকেইটা গুৰুত্বপূৰ্ণ পদবীত তেওঁ আছে বহুকেইটা গুৰুত্বপূৰ্ণ বিভাগৰ তেওঁ মন্ত্ৰী 2016 চনত তেওঁ প্ৰথমবাৰ মন্ত্ৰী হৈছিল সৰ্বানন্দ সোণোৱাল মন্ত্ৰীসভাত তেওঁ কেবিনেট মন্ত্ৰী হৈছিল তাৰ পাছত সুচাৰুৰূপে সেই পাঁচবছৰীয়া কাৰ্যকাল কেবিনেট হিচাপে পালন কৰাৰ পাছত 2021ৰ নিৰ্বাচনত জয়ী হৈ অহাৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া পুনৰ মুখ্যমন্ত্ৰী হ'ল চৰকাৰ গঠন কৰিল তেতিয়া তেওঁৰ নিজৰ মন্ত্ৰীসভাত এইগৰাকী বৰাক উপত্যকাৰ জ্যেষ্ঠ বিজেপি নেতা
বিধায়ক পৰিমল শুক্লবৈদ্যক তেওঁ মন্ত্ৰীসভাত স্থান দিয়ে। আৰু এই মুহূৰ্তত ক'ব বিচাৰিম যে শিলচৰৰ দৰে এটা গুৰুত্বপূৰ্ণ সমষ্টিত ডক্টৰ ৰাজদীপ ৰায়ক বিগত লোকসভা নিৰ্বাচনত টিকট দিছিল বিজেপিয়ে আৰু তেওঁ জয়ী হৈ গৈছিল। পৰৱৰ্তী সময়ত দেখা গ'ল যে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল আৰু সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত এই সমষ্টিটো এছ চিৰ বাবে সংৰক্ষিত হোৱাৰ পৰিপ্ৰেক্ষিতত এইবেলি ডক্টৰ ৰাজদীপ ৰায়ে টিকট লাভ নকৰে আৰু তাৰ পৰিৱৰ্তে ডক্টৰ ৰাজদীপ ৰায়ৰ পৰিৱৰ্তে এইবেলি তাত পক্ষেপ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে সংঘ পৰিয়াল আৰু বিজেপিৰ শীৰ্ষ নেতৃত্বই। পৰিমল শুক্লবৈদ্য, গুৰুত্বপূৰ্ণ বিষয় যে শিলচৰ লোকসভা সমষ্টিটোত এইবেলি বিৰোধী কংগ্ৰেছৰ তৰফৰ পৰা আন এগৰাকী মহিলা প্ৰাৰ্থী তাত পক্ষেপ কৰিবলৈ বিচাৰিছে। সেইগৰাকীও হ'ল শুক্লবৈদ্য উপাধিৰ। তেওঁ হ'ল ললিতমোহন শুক্লবৈদ্যৰ প্ৰাক্তন কংগ্ৰেছী কেন্দ্ৰীয় মন্ত্ৰী ললিতমোহন শুক্লবৈদ্যৰ নাতিনী সেইগৰাকী নৈৰতা জয় শুক্লাক এইবাৰ পক্ষেপ কৰিব বিচাৰিছে কংগ্ৰেছৰ তৰফৰ পৰা। আৰু কংগ্ৰেছ বৰ্তমান অসমত 15টা বিৰোধী ৰাজনৈতিক দলক একত্ৰিত কৰি তেওঁলোকে এক ঐক্যমঞ্চ গঠন কৰিছে আৰু শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে অসমত তেওঁলোকে বিশেষ সংঘবদ্ধ হোৱা দেখা গৈছে। এনে প্ৰেক্ষাপটত বিৰোধী ঐক্যমঞ্চৰ তৰফৰ পৰা কংগ্ৰেছে এই শিলচৰ সমষ্টিটোত নৈৰতা জয় শুক্লাক এইবাৰ তাত পক্ষেপ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ বিপৰীতে এইবেলি শাসকীয় বিজেপিৰ তৰফৰ পৰা পৰিমল শুক্লবৈদ্যৰ দৰে এগৰাকী জ্যেষ্ঠ নেতাক, জ্যেষ্ঠ বিধায়ক তথা কেবিনেট মন্ত্ৰীক পক্ষেপ কৰিবলৈ যি সিদ্ধান্ত গ্ৰহণ কৰিছে সেইটো অতি গুৰুত্বপূৰ্ণ। অৱশ্যে শিলচৰ লোকসভা সমষ্টিৰ ভোটাৰে কাক ভোটাধিকাৰ সাব্যস্ত কৰি কাক লোকসভাৰ মজিয়ালৈকে প্ৰেৰণ কৰে সেইটো সময়ত দেখা যাব। কিন্তু গুৰুত্বপূৰ্ণ বিষয় এইটোৱেই যে এগৰাকী কেবিনেট মন্ত্ৰীক এইবেলি শিলচৰৰ দৰে লোকসভা সমষ্টিত প্ৰক্ষেপ কৰিব বিচৰাটো অতি গুৰুত্বপূৰ্ণ বিষয়। এই মুহূৰ্তত মই ক'ব বিচাৰিম যে 2019ৰ লোকসভাৰ যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত ডক্টৰ ৰাজদীপ ৰায়ক পক্ষেপ কৰিছিল বিজেপিয়ে আৰু ৰাজদীপ ৰায়ে 4,99,414 ভোটত ভোট লাভ কৰি তেওঁ জয়ী হৈছিল। তাৰ বিপৰীতে সুস্মিতা দেৱ আছিল কংগ্ৰেছৰ প্ৰাৰ্থী, তেওঁ লাভ কৰিছিল 4,17,818 ভোট, মুঠতে ৰাজদীপ ৰায় জয়ী হৈ গৈছিল। তাৰ আগৰ যিটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল 2014, সেই 2014ত সুস্মিতা দেৱ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী কিন্তু লোকসভাৰ মেজৰিয়ালৈকে জয়ী হৈ যাবলৈ সক্ষম হৈছিল। সুস্মিতা দেৱে 2014 লোকসভাৰ নিৰ্বাচনত লাভ কৰিছিল 3,34,451 ভোট। তাৰ বিপৰীতে বিজেপিৰ জ্যেষ্ঠ নেতা গোবিন্দ পুৰকাষ্টে লাভ কৰিছিল 3,01,210 ভোট। মুঠতে কংগ্ৰেছ প্ৰাৰ্থীগৰাকী তাত জয়ী হৈ গৈছিল। এতিয়া কথা হ'ল এইবেলি লোকসভাৰ নিৰ্বাচন 2024ত যি অনুষ্ঠিত হ'ব সেইটোত এগৰাকী জ্যেষ্ঠ বিধায়ক তথা বৰাক উপত্যকাৰ এগৰাকী অন্যতম জ্যেষ্ঠ নেতা পৰিমল শুক্লবৈদ্যক এইবেলি বিজেপিয়ে পক্ষেপ কৰিবলৈ লোৱা সিদ্ধান্তই বিশেষ তাৎপৰ্য বহন কৰিব। আৰু ৰাজনৈতিক খবৰত, ৰাজনৈতিক প্ৰেক্ষাপটত যিসমূহ খবৰ আমাৰ হাতত আহিব, আমাৰ হাতত পোৱা মাত্ৰকে আপোনালোকৰ সন্মুখত প্ৰতিবেদন আকাৰে জনাই যাম। এতিয়ালৈ নমস্কাৰ, ধন্যবাদ।